গুড মৰ্ণিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? ভালনে? এতিয়া সময় হৈছে 9:30, কিন্তু 9:30লৈকে এতিয়ালৈকে বাহিৰত ৰ'দ নাই। আজি বতৰটো ডাৱৰীয়া ডাৱৰীয়া বতৰতনো কি কৰিম আৰু, শুই বহিয়ে থকা হয় নহয় জানো। নিজে এম্ব্ৰইডাৰী কৰা কাপোৰ এযোৰ আপোনালোকৰ আগত শ্বেয়াৰ কৰিব ওলাইছোঁ। নাজানো হৈছে নাই, ফাৰ্ষ্ট টাইম কৰিছোঁ, কেনেকুৱা হৈছে আপোনালোকে ক'ব, ভাল লাগিলে। কিন্তু কমপ্লিট হোৱা নাই বাৰু, কেনেকৈ কৰোঁ আপোনালোকৰ আগত শ্বেয়াৰহে কৰিম। কমপ্লিট হ'লে ভালকৈ দেখুৱাম। এতিয়া মেখেলাখন কৰি আছোঁ, চাদৰ হোৱা নাই, হ'লে দেখুৱাম। এইখন মেখেলাখন যিহেতু ফাৰ্ষ্ট টাইম কৰিছোঁ, ইমান ভাল নহ'ব পাৰে, তথাপিও ট্ৰাই কৰিছোঁ, নিজৰ হাতৰ কিবা এটা পিন্ধিবলৈ মন যায় নহয় জানো। যি কেনেকৈ এম্ব্ৰইডাৰী কৰোঁ চাওঁ আহক। প্ৰথমতে এনেকৈ মই থ্ৰেড এডাল সুমুৱাই লৈছোঁ, যেতিয়া আকৌ এইটোত ৰাউণ্ডত সুমুৱাম তেতিয়া ভালকৈ দেখুৱাম। এইটোত মই আগতীয়াকৈ সুমুৱাই থ'লোঁ। ইয়াত এতিয়া ৰিবনডাল ৰাউণ্ড ৰাউণ্ডকৈ ঘূৰাব লাগিব, চাওঁ আহক কেনেকৈনো ঘূৰাওঁ। এম্ব্ৰইডাৰী ৱৰ্ক কৰিবলৈ প্ৰথম লাগিব এনেকুৱা ৰিবন আৰু এটা ডাঙৰ ফুটাৰ ডিজি। ৰিবন মাৰ্কেটত যিকোনো কালাৰৰ পাই যায়, মই যিহেতু য়েল্ল' আৰু পিংক দিছোঁ, গতিকে মই য়েল্ল' পিংকৰ ৰিবনডাল লৈছোঁ। প্ৰথমতে ৰিবনডাল এই বেজিটোত এনেকৈ সুমুৱাই ল'ব লাগে। এনেকৈ সুমুৱাই লোৱাৰ পিছত এনেকৈ কৰি টাইটকৈ গাঁঠি ল'ব লাগে। পিছ চাইডেও এটা এনেকৈ গাঁঠি দি ল'ব লাগে যাতে সূতাখিনি ওলাই নাহে। এই যে থ্ৰেড সুমুৱাই থৈছিলোঁ মেখেলাখনত, এইটো পুৰা মাজেদি থ্ৰেডখিনিৰ মাজেদি ৰিবনডাল টানি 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 তেনেকৈ উলিয়াই দিব লাগে। তাৰপিছত এনেকৈ এডাল এৰি এডালত সুমুৱাব লাগে। ৰাউণ্ড ৰাউণ্ড হৈছে, গতিকে সম্পূৰ্ণকৈ মই কেনেকৈ কৰোঁ আপোনালোককতো দেখুৱাব নোৱাৰিম চাগে, কিন্তু আশা কৰোঁ অতি সোনকালে মই ভালকৈ কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাম। এতিয়া অকণমান অকণমানেই দেখুৱাম। এতিয়া ৰাউণ্ডকৈ থ্ৰেড কৰিবলৈ ছেম এনেকুৱা থ্ৰেড লাগিব, যিকোনো কালাৰৰ যিটো কালাৰৰ ফুল দিয়ে সেইটো কালাৰৰ থ্ৰেড লাগিব, আৰু ছেম বেজি সেইটোৱেই। মাৰ্কেটত বহুত কম প্ৰাইচত পাই যায় থ্ৰেড আৰু ৰিবন, গতিকে আপোনালোকে কৰিব বিচাৰিলে কৰিব পাৰে। নেক্সট কেনেকৈ কৰোঁ চাওঁ আহক। ছেম প্ৰচিজত যেনেকৈ ৰিবনডাল সুমুৱাইছিলোঁ তেনেকৈ বেজিটোত থ্ৰেডডাল সুমুৱাই ল'ব লাগে। এয়া সুমুৱাই ল'লোঁ, এনেকৈ হোৱাইট কালাৰৰ ৰাউণ্ড চাৰ্কল এটা কৰি লৈছোঁ, আৰু চাৰ্কল দি মাজেদি বেজিডাল তল পিনেদি সুমুৱাই এনেকৈ টানি উলিয়াব লাগে। এনেকৈ গোটেই ৰাউণ্ডটো কমপ্লিট কৰিব লাগিব থ্ৰেডডাল দি সুমুৱাই এনেকৈ। মই কৰি লওঁ, কৰি লৈ পেলাই আপোনালোকক দেখুৱাইছোঁ। এনেকৈ মোৰ অলপ অসুবিধা হৈছে, ফুলজোপা কমপ্লিট হ'লগৈ, এয়া এতিয়াও মেখেলাখন কমপ্লিট হোৱা নাই, হ'লে দেখুৱাম। এনেকুৱা লাগিছে বাৰু হাফ কমপ্লিট মেখেলা।
ফার্স্ট টাইম ট্রাই কৰিছো যেহেতু ইমান ভাল হোৱা নাই চাগে মোৰ বোধেৰে। চাওঁতে চাওঁতে 12টাই বাজিলে আৰু এতিয়া ৰ'দটো ওলাইছে আৰু অকণ অকণকৈ। ভাত পানী খাই মেলি আজৰি, সৰু সুৰা কাম কিছুমান আছিলে কৰিলোঁ। এতিয়া বাজিছে 3:30, আজি অকণমান ভাত খোৱা দেৰি হ'ল কাৰণ বতৰটো বেয়া। ৰ'দটো সেয়া কৈছিলে 12টামানত ওলাইছেহে, আৰু ৰ'দটো 12টামানত ওলাওঁতে অকণমান মায়ে মই ৰ'দ ল'লোঁ, আৰু ৰ'দ লৈ থাকোঁতে থাকোঁতে সময়টো কেনেকৈ গ'ল গমেই নাপাওঁ। এনেকৈয়ে গ'ল আৰু আজি দিনটো ডাৱৰীয়া বতৰ। মই এম্ব্ৰইডাৰী কৰি থকা কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি ক'ব। আৰু আজিলৈ বিদায় মাগোঁ। আশা কৰোঁ মোৰ চেনেলটো আপোনালোকে মৰম আৰু আশীৰ্বাদেৰে ভৰপূৰ কৰি তুলিব। আজিলৈ বাই বাই, লাভ ইউ অল।